Hello and welcome back to the another video. Namaskar, swagatam janaisu apnalok sokoluke AHSEC technical loi asi apnalokor karone khubai guruttopurno tota important eta video loi aisu. So video to apnalok koto skip nokora koi khekholoi ke sai thakibo. Ajir ei video to apnalokor karone khubai guruttopurno tota important video hobo. Bondhu bondhu sokol kali hoise 31 July kali dinor 9 bajar logologe ahom ussotor madhyamikor falafol homu ghoshona kora hobo. AHSEC r falafol homu ghoshona kora hobo. To bondhu bondhu sokol kene koi apnalok oti kom khomoir bitorote oti khohojote kene koi apnalok ahom ussotor মাধ্যমিকর ফলাফল হম আপনাকে সাপো পারিব আপনাকে রিজাল্ট হম আপনাকে ডাউনলোড করিব পারিব বন্ধু বন্ধু সকল মই আপনাকৰ কাৰণে এনেকুৱা এটা এপছ লৈ আহিছো এই এপছটোৰ জৰিয়তে আপনাকে অতি সহজতে অতি কম সময়ৰ ভিতৰতে আপনাকে AHSEC রিজাল্ট হম আপনাকে ডাউনলোড করিব পারিব তো বন্ধু বন্ধু সকল আপনাকে প্লে স্টোৰৰ পৰা গৈ আপনাকে এপছটো আপনাকে ডাউনলোড করিব পারিব বা বন্ধু বন্ধু সকল এইটো ভিডিওৰ ডেসক্রিপচনত আপনাকৰ কাৰণে লিংকটো মই দি দিম আপনাকে লিংকটোত ক্লিক কৰি ডাইৰেক্ট আপনাকে এপটো ডাউনলোড করিব পারিব তো বন্ধু বন্ধু সকল যেতিয়া আপোনালোকে প্লে স্টোৰ ওপেন কৰিব প্লে স্টোৰ ওপেন কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে সেবা রিজাল্ট 2021 এনেকুৱা হিচাপত আপোনালোকৰ সন্মুখত ইন্টাৰফেচখন আহি যাব তো বন্ধু বন্ধু সকল প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ইয়াত আপোনালোকে আপোনালোকৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব তাৰ পিছত বন্ধু বন্ধু সকল আপোনালোকে তলত আপোনালোকৰ নেমটো আপোনালোকে লিখি দিব তো লিখাৰ লগে লগে বন্ধু বন্ধু সকল ইয়াৰ পৰা আপোনালোকে গৈ ক্লাছ 12 আপোনালোকে সিলেক্ট কৰিব ইয়াত আপোনালোকে ক্লাছ 10 আপোনালোকে সিলেক্ট নকৰিব আপোনালোকে ক্লাছ 12 আপোনালোকে সিলেক্ট কৰিব ক্লাছ 12 সিলেক্ট কৰাৰ লগে লগে আপোনালোকে রেজিষ্টাৰত ক্লিক কৰিব রেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এখন ইন্টাৰফেচ আহি যাব ইয়াত আপোনালোকে ওপৰত দেখিবলৈ পাইছে লেটেষ্ট ৰিজাল্টছ তো আপোনালোকে লেটেষ্ট ৰিজাল্টছত ক্লিক কৰি দিব তো বন্ধু বন্ধুসকল যেতিয়া আপোনালোকে লেটেষ্ট ৰিজাল্টত ক্লিক কৰিব যিহেতু আজি HSLC ৰিজাল্টসমূহ ডিক্লেয়াৰ কৰা হৈছে তো আপোনালোকে এতিয়া ইয়াত আপোনালোকে HSLC ৰিজাল্টসমূহ আপোনালোকে দেখিবলৈ পাব ইয়াৰ পৰা আপোনালোকে HSLC ৰিজাল্ট আপোনালোকে চাব পাৰিব তো বন্ধু বন্ধুসকল ঠিক আপোনালোকে কালি 9 বজাৰ লগে লগে ইয়াত আপোনালোকে ইন্টাৰফেচখন আপোনালোকে চেঞ্জ আপোনালোকে দেখিবলৈ পাব ইয়াৰ পৰা ডাইৰেক্ট আপোনালোকে আপোনালোকৰ HSEC ৰিজাল্টসমূহ আপোনালোকে ডাউনলোড আপোনালোকে কৰিব পাৰিব ৰিজাল্টসমূহ আপোনালোকে চাব পাৰিব ৰিজাল্টসমূহ চাবৰ কাৰণে বন্ধু বন্ধুসকল আপোনালোকে কি কৰিব লাগিব ইয়াত মই আপোনালোকক দেখুৱাই দিছোঁ ৰিজাল্টসমূহ চাবৰ কাৰণে ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে যেতিয়া কালি আপোনালোকে 9 বজাৰ লগে লগে আপোনালোকে এপটো অপেন কৰিব এপটো অপেন কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহি যাব ওপৰত আপোনালোকে আপোনালোকৰ ৰুল বহুৱাব তলত আপোনালোকে নাম্বাৰটো বহুৱাই ল'ব আপোনালোকৰ ৰুল নাম্বাৰ বহুৱাই আপোনালোকে তলত কেপচা আপোনালোকে বহুৱাই আপোনালোকে গেট ৰিজাল্টছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ রিজাল্ট দুনিয়া হিসাবত আহি যাব অতি সহজতে আপোনালোকে অতি কম সময়ের ভিতরতে আপোনালোকৰ রিজাল্ট আপোনালোকে চাব পাৰিব বন্ধু বন্ধু সকল আপোনালোকে নিশ্চয় জানে আপোনালোকে যেতিয়া ওয়েবসাইটৰ জৰিয়তে আপোনালোকে রিজাল্ট সমূহ চায় তেতিয়া বহুত এড আহি যায় আপোনালোকৰ বহুত প্ৰবলেম হয় আপোনালোকে সোনকালে আপোনালোকে রিজাল্ট সমূহ চাব বিচাৰে তো ইয়াৰ কাৰণে আপোনালোকৰ বেষ্ট হ'ব আপোনালোকে যদি সেপা রিজাল্টত গৈ আপোনালোকে এই এপটো ব্যৱহাৰ কৰি আপোনালোকে যদি আপোনালোকৰ রিজাল্ট সমূহ চায় আপোনালোকে অতি সোনকালে অতি কম সময়ের ভিতরতে আপোনালোকে রিজাল্ট সমূহ আপোনালোকে দুনিয়াকে আপোনালোকে চাব পাৰিব তো বন্ধু বন্ধু সকল আজিৰ ভিডিওটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু বন্ধু বান্ধৱীসকল যদি আপোনালোকে এতিয়ালৈকে আহিছে টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ।